আজি এই দিনটোত মোক দুআষাৰ কবলৈ সুযোগ দিয়াৰ বাবে শিক্ষাগুৰুসকলক বহুত বহুত ধন্যবাদ জনাইছোঁ। আজি 14 নৱেম্বৰ পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্ম দিৱস উপলক্ষে এই দিনটোত সমগ্ৰ ভাৰততে শিশু দিৱস হিচাপে পালন কৰা হয়। পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্ম 1889 চনৰ 14 নৱেম্বৰত আহমেদাবাদত হৈছিল। তেওঁ স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী আছিল আৰু লগতে এক মহান ৰাজনৈতিক নেতা আছিল। তেওঁৰ পিতৃৰ নাম আছিল মতিলাল নেহৰু আৰু মাতৃৰ নাম আছিল স্বৰূপ ৰাণী নেহৰু। তেওঁ ভাৰতৰ স্বাধীনতা সংগ্ৰামত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। জৱাহৰলাল নেহৰুৱে ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট মৰম কৰিছিল, যাৰ বাবে তেওঁ সকলোৱে নেহৰু খুৰা বুলি সম্বোধন কৰিছিল। পণ্ডিত জৱাহৰলাল নেহৰুৰ মৃত্যু হৈছিল 1964 চনৰ 27 মে'ত। সেই বৰ্ষতে সংসদত সৰ্বসন্মতি মৰ্মে 14 নৱেম্বৰৰ দিনটো শিশু দিৱস হিচাপে পালন কৰা সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। পণ্ডিত জৱাহৰলাল নেহৰু সদায় শিশু আৰু যুৱ সমাজৰ বাবে কাম কৰিছিল। শিশুৰ প্ৰতি তেওঁৰ অদম্য স্নেহ আছিল আৰু সদায় শিশুৰ ভৱিষ্যতৰ কথা চিন্তা কৰিছিল। নেহৰুৱে কৈছিল, আজিৰ শিশুৱে ভৱিষ্যতে ৰাষ্ট্ৰ নিৰ্মাণ কৰিব। তেওঁ সদায় শিশুৰ অধিকাৰ ৰক্ষা কৰি কৈছিল, শিশু দিৱসৰ মহাত্ম্য অধিক। এই দিৱসৰ দ্বাৰাই দেশত শিশুৰ স্বাধীনতা, শিশুৰ অধিকাৰৰ বিষয়ে ৰাইজক সজাগ কৰা হয়। কোনো শিশু যাতে শিক্ষা, ব্যৱস্থা, স্বাস্থ্য আদিৰ লগতে মৌলিক অধিকাৰৰ পৰা বঞ্চিত নহয়, তাৰ বাবে সকলোকে সজাগ কৰোৱাৰ অৰ্থে এই দিৱস পালন কৰা হয়। কিন্তু স্বাধীনতাৰ ইমান বছৰ পাছতো লাখ লাখ শিশু এই অধিকাৰৰ পৰা বঞ্চিত হৈ আছে। হওক, মই আশা কৰোঁ দেশৰ প্ৰতিটো শিশুৱে বিকাশ হওক, প্ৰতিটো শিশুৱে লাভ কৰক অধিকাৰ। মই বিচাৰোঁ প্ৰতিটো শিশুৱে বিকাশ হওক, দেশৰ শিশুৱে ভাল খাদ্য, শিক্ষা, বস্ত্ৰ লাভ কৰক। দেশৰ সকলোকে পুনৰবাৰ শিশু দিৱসৰ বহুত বহুত শুভেচ্ছা জনাই মই মোৰ এই চমু বক্তব্য সামৰণি মাৰিলোঁ। Yeah.